অনেক যন্ত্ৰণা পৰে দীৰ্ঘ দশমপ বাবা ধবেশৰ দৰ্শন দেলে যাকি প্ৰশাসনৰ অনুমতি মিলা প্ৰথম দিন পূজক পাৰিবাৰপৰ দুই দিন স্থানীয় পঞ্চায়তবাসী দৰ্শন কৰি চাৰিলাতে চতুৰ্থ দিনক সৰ্বসাধাৰণ অনুমতি মিলিছে ই ৰচিত্ৰ কটক জিলাৰ অন্য়ম প্ৰসিদ্ধ শৈৱ পীঠ বা ধবলেশ্বৰ পীঠ যা বা ধবেশ্বৰ পীঠক প্ৰত্যেক দিন ওড়িশাৰ কোণ অনো কোণৰু হাজাৰ হাজাৰ বা লক্ষ শ শ্ৰদ্ধালুক আগমন হৈ থাকে যাকি আমি এতিয়া সিধাচল কৰি পাৰিবা এছিয়া মহাদেশৰ যোন অন্য়তম সৰ্ববৃহৎ ঝুলপল অঁ এই কটক জিলাক ধবলেশ্বৰ পীঠক সংযোগ কৰোঁ সিধা আমি এতিয়া কৈপাৰ গোটেই কথা যি সম্পৰ্কৰ সেতু ৰীৰ্ঘ দশ মাছ ধৰি কান্দুৰা যা যা এতিয়া ৰানীয় যে ধবেশ্বৰ মন্দিৰ ৰচি বা একটীয়া হৈ যাই একুটি ৰৈলে মন্দিৰৰে কিছু হাত গণতি পূজক আছুলে বা পূজা কৰি যাওঁতে আমি এইপাৰ ভক্ত আও ভগৱানৰ যি মামিন হ'ব কথা দীৰ্ঘ দশম ধৰি তটিকি ৰৈছিল স্থানীয় প্ৰশাসনৰ অনুমতি পৰে আজি খুলিছে ধবলেশ্বৰ মন্দিৰ চিধা অঁ আমপেৰে ভাইনা অঁ যে মন্দিৰৰ পূজক অন্ত আলোচনা কৰিবা ভাইনা কয়ে আজি মন্দিৰ খোলিলা আপোনাৰ দৰ্শন কলে মনত কেতে খুচি অঁ কেগ অঁ কেতে ক' অ ଏ ଥିଲା ବାବା ଧବଳେଶ୍ୱରଙ୍କର ଆଶୀର୍ବାଦ ଯେଉଁ ଆଶୀର୍ବାଦ କି ପ୍ରଥମେ ସରକାରଙ୍କର ନିୟମ ଅନୁସାରେ ଆମ ସେବାୟତ ପରିବାରଙ୍କୁ ସୁଯୋଗ ମିଳିଛି ଯେଉଁ ଦଶ ମାସର ଅନ୍ତ ଘଟିଛି ଏଇ ପବିତ୍ର ଧବଳେଶ୍ୱର ପୀଠରେ ଆମେ ପ୍ରଥମ କରି ବାବାଙ୍କର ଦର୍ଶନ କରାଉଛୁ ଆମ ସେବାୟତ ପରିବାର ଲୋକଙ୍କୁ ତେଣୁ କୋଭିଡ଼ର ଗାଇଡ଼ଲାଇନ୍ କି ମାନିକରି ଆମେ ସମସ୍ତ ପ୍ରକାର କାର୍ଯ୍ୟକ୍ରମ ରଖିଛୁ ଯେଉଁଟାକି ଆମର ସରକାର ନିୟମ ଦେଇଛନ୍ତି ଛଅ ଫୁଟ ଦୂରତ୍ୱ ମାସ୍କ ପିନ୍ଧିକିରି ବାବାଙ୍କର ଦର୍ଶନ କରାଯିବ ତେଣୁ ସେଇ କୋଭିଡ଼ ନିୟମକୁ ମାନି ଆମେ ପ୍ରଭୁଙ୍କର ଦର୍ଶନ କରିବା ପାଇଁକି ସବୁ ପ୍ରକାର ବ୍ୟବସ୍ଥା କରାଯାଇଛି ଏବଂ ସବୁ ପ୍ରକାରର ନିୟମ ସରକାରଙ୍କର ମାନିକିରି ଆମେ ଚଳିଆସୁଛୁ ଭାଇନା ଯଦି ଗୋଟେ କଥା କହିବା ଏ ଯେଉଁ ରହିଛି କଳିଯୁଗ কলি যুগৰে যোন পূজক সমাজ ৰ যা কি ভগৱানৰ পাখ লোক ভগৱানৰ পাখ লোক যে আজি অনুমতি মিলি যা দীৰ্ঘ দশম তাৰ ৰ ছুটি ৰৈছিল পীঠক আছু নে ঠাকুৰ দেখু নেকি আজি আছিহ্ন ঠাকুৰ দেখিছোঁ কেমি লাগু এইটো হ'ল আমাৰ গৰ্ৱৰ কথা কিন্তু দুখ লাগিব নিশ্চিত যোনাকি আম পাৰিবাৰ বহু দুখ কষ্টৰে দহ মাছ হ'ল সন্তুলিত অৱস্থাৰে ৰছোঁ তে ବାବାଙ୍କର ଦର୍ଶନ ଶ୍ରଦ୍ଧାଳୁ ଭକ୍ତ ହଜାର ହଜାର ଲକ୍ଷ ଲକ୍ଷ ଭକ୍ତ ଭିତରେ ଆମ ପରିବାର ବି ସେଇଥିରେ କିନ୍ତୁ ଏତେ ଖୁସି ଲାଗୁଛି ଯେଉଁଗୋଟାକି ପ୍ରଥମେ ସରକାର ଅନୁମତି ପ୍ରଦାନ କରିଛନ୍ତି ଉପର ଜଗନ୍ନାଥ ଜଗତର ନାଥଙ୍କ ଆଡ଼ୁ ଯେ ସେବାୟତ ପରିବାରଙ୍କୁ ଯେଉଁଭଳି ଭାବରେ ପ୍ରଥମ ଦିନ ଦର୍ଶନ ଦେବା ପାଇଁକା ଏ ଆମର ହେଉଛି ଗୋଟେ ପବିତ୍ର ଏଇ ଶୈବପୀଠର ଗୋଟେ ଅତି ଆନନ୍ଦ ଉଲ୍ଲାସର ଦିନ ତେଣୁ ଏ ଦିନକୁ ଆମେ କେବେ ଭୁଲି ପାରିବୁନି ସାରା ବିଶ୍ୱକୁ ଯେଉଁ ମହାମାରୀ ଗ୍ରାସ କରିଛି ତା'ର ନିୟମକୁ ବି ପାଳନ କରି ପ୍ରଭୁଙ୍କର ନୀତିକାନ୍ତି ଦୈନନ୍ଦିନ ଯେମିତି ହେବା କଥା ହେଇ ଚାଲିଛି ଭାଇନା କ'ଣ କହିବେ କେମିତି ଆଜି ଲାଗୁଛି ଆନନ୍ଦର ସୀମା ନାହିଁ ଆଜ୍ଞା ଏତେ ଆନନ୍ଦ ଲାଗୁଛି ଯାହାକି ଆଖିରୁ ନୟନ ଆଶ୍ରୁ ଝରି ପଡ଼ୁଛି ଯାହାକି ଆମେମାନେ ଦର୍ଶନ ତ କରୁଥିଲୁ ସେବା ପୂଜା କରୁଥିଲୁ କିନ୍ତୁ ଆମ ପରିବାର ବଞ୍ଚିତ ରହୁଥିଲେ ଆଜି ସେ ସୁଯୋଗ ଆସି ପହଞ୍ଚି ଯାହା ହେଉ ପ୍ରଶାସନିକ ସ୍ତରରେ ହେଉ ବା ଯେକୌଣସି ପ୍ରଭୁଙ୍କ ମାଧ୍ୟମରେ ହେଉ ପ୍ରଭୁଙ୍କ ଆଶୀର୍ବାଦରୁ ଆମ ସପରିବାର ଆଜି ଗ୍ରାମର ସମସ୍ତ ପୂଜକ ପରିବାରମାନେ ଆଜି ଅତି ଆନନ୍ଦରେ ବିଭୋର ଅଛନ୍ତି ଯାହାକି ପ୍ରଭୁଙ୍କର ଦର୍ଶନ ଆଜି ପାଇଛନ୍ତି আপোনাৰ সিধাচোন ধবলশ্বৰ পূজক ছিজি যাকি আখিৰু ধাৰ ধাৰ লোহ বহি যাওঁ মনৰে অনেক কোহ দীৰ্ঘ দশমৰ যোন ব্যৱধান ৰৈছিল স্পষ্ট বাৰি হৈ পঢ়ুচিং কোহ বৰা কণ্ঠৰু কেমি কুটিল দীৰ্ঘ মাছ ধৰি আমি বঞ্চিত ৰোঁ ভগৱানক দৰ্শন মিলু নাই যা হও আজি খুচিৰ বিষয় বা ধবলেশ্বৰ দৰ্শন দে প্ৰশাসন দিলে অনুমতি এখন আমি মধ্য কয় বাবা ধবেশ্বৰ এই বিশ্বৰ মহি তুৰন্ত হটাই দিয় যাকি লোকমান সহজৰে জীৱন যাপন কৰি পাৰিব ভক্ত আও ভগৱানৰ মহিন হৈ পাৰিব কটক জিলা ধবলেশ্বৰ পীঠৰু সুশান্তাহু অৰ্গছ নিউজ